যদি আপুনি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত চৰকাৰী ঘৰৰ বাবে এপ্লাই কৰিছে আৰু লিষ্টত যদি আপোনাৰ নামটো আহিছে তেন্তে আপোনালোকে নিশ্চয় কিস্তিমূল লাভ কৰিব। তেন্তে আজিৰ এই ভিডিঅ'ত মই আপোনালোকক জনাম যে আপোনালোকে ঘৰতে বহি আপোনাৰ কিমান টকাৰ চেংচন হৈছে, কিমানটা কিস্তি আপোনালোকে সোমালে আৰু কোনখন বেংক একাউণ্টত সোমাইছে, আপোনালোকে সকলো ডিটেইল মই চেক কৰিব পাৰিব মাত্ৰ আপোনাৰ হাতত থকা ফোনটোৰ জৰিয়তে। সেইবাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট, বহুত এটা ভাল ভিডিঅ' হ'বলৈ গৈছে। সেইবাবে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাব, কিয়নো যেতিয়া আপুনি যদি স্কিপ কৰি দিয়ে ভিডিঅ'টো আপোনাৰ মূল টপিকখিনি এৰি যাব পাৰে আৰু আপুনি চেক কৰিব নোৱাৰিব। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকক সৰু এটা ৰিকুৱেষ্ট জনাইছোঁ, আপোনালোকে যদি এই চেনেলত প্ৰথম বাৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব নাপাব, কিয়নো যেতিয়া মই এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মই এই চেনেলত আপলোড কৰিম সকলোতকৈ আগত আপুনি সেই ভিডিঅ'টো লাভ কৰিব পাৰিব আৰু ভিডিঅ'টো লাভ কৰি আপুনি নতুন তথ্যখিনি জানিব পাৰিব। সেইবাবে বেল আইকনটো প্ৰেছ কৰিব নাপাব। যিয়ে নহওক ভিডিঅ'ৰ মূল টপিকলৈ যাওক। এতিয়া আপোনালোকে এই ষ্টেটাছখন আপোনাৰ চেক কৰিবলৈ আপোনালোকে এই প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ এই অফিচৰ পৰ্টেললৈ আহিব লাগিব। এই অফিচৰ পৰ্টেললৈ আহিবলৈ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত যোনটো প্ৰথম লিংক দিয়া আছে আপোনালোকে সেই লিংকত ক্লিক কৰি আহিব পাৰে, অন্যথা আপুনি এই বুলি লিখি আপোনালোকে চাৰ্চ কৰি এই পেজলৈ আহিব পাৰিব। এই পেজলৈ অহাৰ পিছত আপোনালোকে ইয়াত চাব পাব কেইবাখনো অপশ্যন আছে। ইয়াৰ পৰা আপোনালোকে ইয়াত এটা অপশ্যন আছে, আপোনালোকে চাব পাব ষ্টক হোল্ডাৰ, আপোনালোকে চাব পাৰিছে ন, এই অপশ্যনটোত জাষ্ট আপোনালোকে ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপুনি তলৰ পৰা যাব, ইয়াত চাব বহুতখিনি অপশ্যন আহি গ'ল। ইয়াৰ পৰা আপোনালোকে যে আছে একেবাৰে ওপৰত আই এ ৱাই পি এম এ ৱাই জি বেনিফিচিয়াৰী, জাষ্ট আপোনালোকে এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এতিয়া যিহেতু আপোনাক এপ্লাই কৰোঁতে এটা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ পাইছিলে, সেই নম্বৰটো আপোনালোকে ইয়াত দিব লাগে। অন্যথা আপুনি যদি ৰেজিষ্ট্ৰেশ্যন নম্বৰটো উলিয়াব নাজানে কমেণ্টত জনাব, মই তাৰ ওপৰত ভিডিঅ' বনাই আপোনালোকক জনাই দিম। অন্যথা আপোনালোকে যেতিয়া লিষ্ট চেক কৰে আপোনালোকে চাব পাইছে না, এই লিষ্টৰ ইয়াতে চাব পাইছে আপোনালোকে নম্বৰটো থাকে, সেই নম্বৰটো জাষ্ট আপোনালোকে ইয়াত বহাই দিব। মই মানে আপোনালোকে বুজাবলৈ আগৰ এখন ৰেজিষ্ট্ৰেশ্যন নম্বৰ লৈ আছোঁ, সেই নম্বৰটো মই ইয়াত বহাই দিলোঁ। ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ইয়াত বহাই ইয়াত যে আছে ছাবমিট, এই ছাবমিট বুলি অপশ্যনটো জাষ্ট ক্লিক কৰিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ষ্টেটাছখন এইদৰে শ্ব' হ'ব। এতিয়া আপুনি আপোনাৰ কিস্তি মই কোনখন একাউণ্টত সোমাই আছে, কোনখন পাছবুকৰ একাউণ্টত সোমাই আছে আপোনালোকে সম্পূৰ্ণ চাব পাৰে। আপোনালোকে ইয়াত চাব পাৰে, অলপ তলত আহি আপোনালোকে চাব পাৰে বেংক ডিটেইল, এতিয়া আপোনালোকে চাব পাৰে আপোনাৰ আধাৰ কাৰ্ডৰ জৰিয়তে আপোনাৰ কিস্তি মই সোমাই আছে, এই চাব পাৰে আধাৰ ষ্টেটাছ। তাৰপিছত আপোনালোকে ইয়াত চাব পাৰে আপোনাৰ ৰিজেক্ট হৈ আছে না বেংক পাছবুকটো, একটিভ হৈ আছে আপোনালোকে চাব পাৰে, ভেৰিফাই হৈছে ঠিকে আছে আপোনাৰ, ভেৰিফাই হৈ থাকিলে আপোনাৰ কোনো টেনশ্যন কৰিব নাই, আপোনাৰ কিস্তি সোমাই আছে বা সোমাই থাকিব। তাৰপিছত আপোনালোকে অলপ তলফালে আহিব, অলপ তলফালে আপুনি ইয়াত চাব পাৰে চেংচন এট কমপ্লিশ্যন ডিটেইল, আপোনাৰ কিমান টকা চেংচন হৈছে আপোনালোকে ইয়াত চাব পাৰে, 130,000 টকা আপোনাৰ চেংচন হৈছে চাব পাৰিছে। তাৰপিছত আকৌ পুনৰ তলফালে আহিব, তলফালে আপুনি ইয়াত চাব পাৰে ইয়াত আপোনাৰ উজ্বলা কানেকশ্যনো আছে, আপোনাৰ গেছ কানেকশ্যন মানে চৰকাৰী গেছৰ আপুনি পাইছে যদি ইয়াত আপোনাৰ থাকিব লিখা কানেকশ্যন বুলি থাকিব। তাৰপিছত আপোনাৰ এতিয়া কেইটা কিস্তি সোমালে আপোনাৰ ইয়াত আধাৰ চিট ডিটেইল ইয়াত আপোনালোকে চাব পাৰে, কিন্তু ইয়াত আপোনাৰ কোনটো তাৰিখে কোনটো বেংকত সোমাইছে এই চাব নোৱাৰিব। সেইবাবে আপোনালোকে জাষ্ট তলফালে আহিব, তলফালে আহি এটা অপশ্যন চাব পাব এ পি অ' ডিটেইল, আপোনালোকে ইয়াত চাওক কেইটা ইনষ্টলমেণ্ট সোমাইছে আপোনাৰ ইয়াত দেখাব, কোনটো ইয়াৰত সোমাইছে ইয়াত দেখাব, কিমান টকা প্ৰথমত সোমাইছে, ছেকেণ্ডত কিমান, থাৰ্ডত কিমান, আপোনাৰ কেইটা ইনষ্টলমেণ্ট সোমাইছে আপুনি ইয়াত চাব পাৰিব। তাৰপিছত আপোনাৰ এতিয়া চাওক পে'মেণ্ট একাউণ্ট নাম্বাৰ কোনটো একাউণ্টত সোমাইছে আপোনাৰ তাৰ শেষৰ চাৰিটা নম্বৰটো আপোনাৰ শ্ব' হ'ব ইয়াত দেখাব মানে আপোনাক। তাৰপিছত আপোনাৰ কি জৰিয়তে আপোনাৰ সোমাইছে আপোনাৰ চব পৰা পে'মেণ্ট মোড ডি বি টি মানে আপোনাৰ আধাৰ কাৰ্ডৰ জৰিয়তে আপোনাৰ বেংক একাউণ্টলৈ টকাটো দিয়া হৈছে, আৰু কোনটো তাৰিখ সোমাইছে আপোনালোকে চাব পাৰে পে'মেণ্ট ডেট চাব পাৰিছে না। এইদৰে আপোনালোকে অতি সহজ আপোনাৰ মোবাইল ফোনটোৰ জৰিয়তে আপুনি ষ্টেটাছখন চেক কৰিব পাৰে আপোনাৰ কিমান টকা সোমাইছে কোনটো তাৰিখে সোমাইছে।